হেল্ল' ডিঅৰ ষ্টুডেণ্টছ ৱেলকম টু ডি আৰ ৰমেশাৰ ইউটুব চেনেল দেখোন আজিৰ এই ক্লাছ আমি নৱোদয় বিদ্যালয় বিভাগৰ প্ৰশ্ন আলোচনা কৰিব যা কি আমাৰ ভাষা পৰীক্ষণ ভাৱে পৰিচিত অটে তো ভাষা পৰীক্ষণৰ কেতিয়া মাৰ্ক আচিব পিলা মানে জানিছ ভাষা পৰীক্ষণৰে আমাৰ পঁচিছ মাৰ্ক কুৱশ্চয়ন আচিব যাকি কেৱল কোডিয়েটি কুৱশ্চয় আচিব কোডিয়েটান কেতিয়া মাৰ্ক ৰ পঁচিশ মার্ক রে কোড়িয়ে কোটি সম্পূর্ণ রাইট করা পড়ব এবং বেশি মার্ক আনলে আমি নবোদয়ের সিলেকশন হওয়া তো সমস্ত প্রথমে ক্লাসটি গোটে গোটে লাইক করে দিও সাং মান সেয়ার সবসক্রাইব করি নোটিফিক অল্রে সেট করে প্রথম অনুচ্ছেদটা আমার পড়ুছি প্রথমে মনেদি তাপরে প্রশ্ন আসবো প্রশ্ন কু বুঝবা এবং তার আনসার কথা কমেন্ট করি জনাইবা ঠিক আছে তো অনুচ্ছেদটা হচ্ছে শান্তি নাই মান সম্মান অর্থ পদমর্যাদা ও ক্ষমতা আদি অসার মনে হুয়ে বুজিও যদি জীৱনৰে শান্তি নাই তাৰ এইবোৰ জিনি মূল্য নাই এই কাৰণৰ জ্ঞানীগণ নিস্বাৰ্থ উচ্চ বিলাস মনেৰে স্থান দি মনৰ শান্তি অক্ষুৰ্ণ ৰখি থাকে এই কাৰণৰ যি আমাৰ জ্ঞানী মানে অ্ঞানী পুৰুষগণ সেনে মনকো সব শি ৰখি থাকে এছিয়া মহাদেশৰ এপৰি অনেক দে অ যাৰ লোক মানে অলপকে সন্তুষ্ট হৈ থাকে কেও মহা এছিয়া মহাদেশৰে সাধাৰণ জীৱন বিতাই সেই অভ্যাস প্ৰাচীন কালৰু চলি আছু চলনি কু জাবুড়ি ধৰি পঢ়ি ৰৰে জীৱন কটে এই মনোবৃতি যোগ এইৰ লোক মানে নিজৰ অধ পতনক ডাকি আনতি বুজি গ'ল সমস্তে বুজি পাৰিলে বুজি পাৰিব নেকি কোনো প্ৰশ্ন অনুদ্নৰ উত্তৰ দেউতাকে আনচ্ছেদ পঢ়ি দা কুৱেশ্যন নম্বৰ ছেভেণ্টি জীৱন কাষকি অসাৰ মনে হু চল ৰ আনচৰ কব জলি সমস্ত কমেণ্ট কৰি জনাই দিয়ক দেখা ৰন্ধ আছো

সাধাৰণ জীৱন বিতাই হেৰি এছিয়া মহাদেশৰ অধিকাংশ লোকৰ অভ্যাস কুৱেশ্যন নম্বৰ ছেভেণ্টি নাই দেখিবা লোকমানৰ জীৱন কিপৰি অপশন দেখি থনাৰ কোন হ'ব কওঁ সমস্তে ভেৰি গুড শাগ ভাতৰে লোকমানকৰ জীৱন কটে কুৱেশ্যন নম্বৰ এইট লোক কিভুলি নিজৰ অধ পতনক ডাকি আনিব কেমি কৰি আমি ডাকু অধ পতন কু অপশন অ আধুনিক চলনী কু জাবুড়ি ধরি বিচীন চলণী কু জাবু ধরি সি অত্যাধুনিক চলনি কু জাবু ধরি এবং ডি অনেক কোশিটি নহ যার ঠিক উত্তরটি অপশন বি আমরা প্রাচীন চলনীত জাবুড়ি ধরিক কে অধানু ডাকি আনুচে তো এই যাই সমস্ত পাঁচ রু পাঁচটা কোচন রাইড হয়ে নিশ্চিত ভাবে ওকে বড় অনুচ্ছেদ কনুচ্ছেদ পড়ে এবং সব উত্তর প্রশ্ন উত্তর সঠিক দেওয়া অনুচ্ছেদটা হচ্ছে বহু সময় প্রবীণ ব্যক্তি মানে সেমান পরামর্শ দিয়ে উচ্চবিলাষী ব্যক্তির মনকু ছোট করেদ থাকি প্রবীণ কহিলেন প্রসিদ্ধ প্রসিদ্ধ লোক মানে কো করতে সেমান সজেসন বা পরামর্শ দিয়ে কুমার উচ্চভিলাষী ব্যক্তি মান মনকু ছোট করে দোরণ কার্য ধার দূরে যাই বড় কার্য হাতক নেওয়া বিপদজনক বলে মত প্রদান করে থাকে যে মোটিভেশনাল স্পিকর আমি কৌচে পরামর্শ দায়ী যে দৌঁচার সে কে কুমার সাধাৰণ কাৰ্যধাৰা দূৰেইকি বড় কাৰ্য নিিয়ে কৈ থাকে বিপজ্জনক বুলি কৈ থাকে স্থিতি সাৱধান কৰিবক হ'ব আম মনত আশা বহু উচ্চ কু উঠি পাৰে জীৱনৰ অধিকা পাহি আমাক উচ্চস্তৰক নেবু চেষ্টা কৰে আমি আশাৰ অনুধাৱন কলে শক্তভ সৈতে জীৱনৰ প্ৰসাৰিত ক্ষেত্ৰ কু দেখি পাৰো মাত্ৰ আশাৰ নিৰ্দেশ অনুসাৰে অগ্ৰসৰ নহলে জীৱনৰ পাহ চঢ়া বিফল হৈ যায় সেইপাই আমাক আশাৰ নিৰ্দেশ পৰিচালিত হেবু পাৰিব বুজি যাষী মন কুকু কি দিয়ে কেমি কৰি থাকে ভেৰি গুড অপশন এ হব ৰাইট আনচৰ পৰামৰ্শ কৰি নম্বৰ এই মতৰে বিপদজনক কণ অটে মানে কে কাম বিপদজনক অটে তাই ছোট ছোট কাম করিবা বিপদজনক অটে কি নুহ সাধারণ কাজ রূরেই যাই বড় নেবা বিপজ্জনক এটা কে সে সব বেলে বড় নেবা ছোট বড় কাজ হাত এটার অপশন বি হব রাইট আনসার প্রবীণ ব্যক্তি মানক মত সাধারণ কাজ রূরেই যাই বড় কাজ হাত হচ্ছে বিপদজনক ওকে সমস্ত উত্তর ঠিক আসু আশার অনুধাবন দ্বারা মানুষ দেখি দেখিপার আশা কু ফলো কৰি কোন দেখি পাৰে জীৱনৰ সংকুচিত ক্ষেত্ৰ সফলতা ক্ষেত্ৰ প্ৰসাৰিত ক্ষেত্ৰ উভয় সংকুচিত প্ৰসাৰিত ভেৰি গুড আমাৰ অপশন সি এব ৰাইড আ জীৱনৰ প্ৰসাৰিত ক্ষেত্ৰ কোন দেখি পাৰে কুৱেশ্যন নম্বৰ এই জীৱনৰ পাহচঢ়া কাষকি বিফল হু কেতি আমাৰ বিফল হৈ থাকো আমি আশাৰ নিৰ্দেশ অনুসাৰে অগ্ৰসৰ নহলে আশাৰ বিপৰীত দিগৰে অগ্ৰসৰ নহলে আশা নৰখি অগ্ৰসৰ হেলে আশা ৰখি অগ্ৰসৰ নহয় দেখ কনফিউজ কুৱেশা প্ৰশ্ন আচিব তবুবেলে ইয়াক আমি ভালছে পঢ়িক উত্তৰ দবা ইয়াৰ ঠিক উত্তৰ টি যাব অপশন এ আশাৰ নিৰ্দেশ অনুসাৰে যদি আমি অগ্ৰসৰ নহবা তীৱনৰ পাহটা কম হ'ব বিফল হৈ যাব চঢ়া পাহটা আশা যে আমাক অশা সেই হিচাপে আশা ৰখিকি আমি আগত বঢ়িব পাৰিব কুৱেশ্যন নম্বৰ এই আমাক কাহি আশাৰ নিৰ্দেশৰে পৰিচালিত হব

আম দে সমস্তৰ বিশ্বাস অৱস্থা গুৰুতৰ হেলে পুনি জানে হজিলা বাটক খোজি দেখাই পাই নিশ্চয় বাহিবে আম দে যাৰি কাহাৰণ হ'ল অৱস্থা গুৰুতৰ হৈ গল না কেখিন্তে ভাৰত ইতিহাসৰে কথা বাৰম্বাৰ ঘটিছে পুনি দিন আচিলা লোকে বুজিলে আম সংস্কৃতি খুব খৰাব নুহে কি পাশ্চাত্য সংস্কৃতি গোটা পন ভাল নুহে সেই পাশ্চাত্য লোকে আমাক এ কথা বুজাইলে পাশ্চাত্য দেশ মানে সংস্কৃত ভাষা প্ৰচাৰিত হেউজা প্ৰচাৰিত হ'ল জৰ্মান কবি গেটে কহিলে কালিদাস বুলি বড় কবি নাহিদাসুঠাৰ বড় কবি অটা দাৰ্শনিক সোপেন হ'লে উপনিষদ তীৱনৰ শান্তি প্ৰশ্ৰৱণ মাৰ্ক মুলাৰে কয়ে জীৱনৰে সবুঠু বেছি সুখ পাই বেদ পঢ়িকে বুজি পাৰিছ আমাৰ ভাৰতৰ যাচি সবুঠাই শ্ৰেষ্ঠ অটে যা আমি উপনিষদ কয়ে বেদ কহলে আমে কালিদাস বিষয় ক'চে তমতি পেচেজ আচিব গপ আনে ডিফিকল্ট পেচেজ আছে বুজিকি সমস্যে সমাধান কৰা ধৰ্ম দৰ্শন গণিত কলা স্থাপত্য প্ৰত্যেক ক্ষেত্ৰতে যেতিয়া নূ নূ কথা জান গা হৰপা মহোদাৰ সভ্যতা ভাৰতৰ গৌৰৱ বুলি জান গলবলৈ ভাৰতীয় মানৰ আত্মবিশ্বাস ফেৰি আছিলা দেখিলে নিজক যেতিয়া ছোট মন কৰোঁ সত্তে ছোট মন কৰাৰ কোনো কাৰণ নাই বুজি ভাৰতীয় মানে বহুত শ্ৰেষ্ঠ অটন্ত ভাৰতৰ যা সবু অ শ্ৰেষ্ঠ অটে এইখিব প্ৰশ্নৰ উত্তৰ কৌশল কুৱেশ্যন নম্বৰ এইচাৰিত হ'ল জলদি আনচাৰ ভেৰি গুড সংস্কৃত ভাষা কি উপনিষদ তীৱনৰ শান্তশ্ৰৱণ কি প্ৰশ্ন আছিলে আমি কয় পেচেজ কু দেখি পাৰিবা যাৰ ঠিক উত্তৰ টি হ'ব সোপেন নম্বৰ কি জীৱনৰ সবুঠাই বড়ো পাঠ কৰি গৌৰৱান্বিত কৰিছে আমি পঢ়ু কিমান ফৰাচী ইটা আমেৰিকিয় অ ଜର୍ମାନ କବି ତ ସମସ୍ତଙ୍କର ଠିକ ଆସିଲା ଉତ୍ତରଟା ପନ୍ଦରରୁ ପନ୍ଦର ପଢିବା ନେକ୍ସଟ ମୁଛେଦକୁ ଲାଷ୍ଟକୁ ପଚିଶରୁ ପଚିଶ ଯିଏ ରଖିପାରିଲ ପଚିଶରୁ ତେଇଶ କିମ୍ବା ଚବିଶ ହେଲେ ଚଲିବ ଏଥିରୁ ଯାହାର କମ୍ ହେବ ତାର ନବୋଦୟ ସିଲେକ୍ସନରେ ବହୁତ ପ୍ରୋବ୍ଲେମ୍ ହେବ ଓକେ ଠିକ ଅଛି ଦେଶର ପ୍ରଥମ ସ୍ଵାଧୀନତା ଦିବସ ପାଳନ ଅବସରରେ କଟକ ସହର ଆନନ୍ଦ ଉଲ୍ଲାସ ମଧ୍ୟରେ ନିମଜ୍ଜିତ ଥିଲା ସେଦିନ ସନ୍ଧ୍ୟାରେ স্থানীয় একিয়েটৰ হলে যুগে যুগে ভাৰত একাংকিকা টি প্ৰদৰ্শিত হৈছিল ইয়াৰ পাৰিকলনা কৰিলে নিজে লেখক ডক্তৰ মাহত হৰিকৃষ্ণ মাহত তৰ বন্ধু সচিন দত্ত ইাষা সংযোজনা কৰিলে সচিন দত্ত নাটকৰ শেষ দৃশ্যৰে শইিত খুদিৰাম চৰিত্ৰৰে অভিনয় কৰাৰ যুৱক অভিনয় অত্যন্ত প্ৰভাৱশালী থকা বুজি হেৰি কোন লাগিছিল হল ৰে যুগে যুগে ভাৰত একাংকিকা চালিছিল যা কি মেখি ল ত্ত লিখিছিলে ভাষা সংযোজনা কৰিলে সচিন তত্তুদিৰাম বিষয়ে গোটেই দৃশ্যটোৱেদ খুদিৰাম কিপৰি স্বাধীনতা হচি ফাশী কুণ্টৰে চঢ়ি তাৰ এই প্ৰাণবলি ব্যৰ্থ নহৈ দেশৰ স্বাধীনতা প্ৰাপ্তিৰে সহায়ক থকা উপস্থিত দৰ্শক লেখক মনত গভীৰ ৰেখা পাত কৰি এতিস্ত লাগি প্ৰাণবলি থকা সংগ্ৰামী মানৰ কথা স্মৰণ কৰি লেখক আখিৰে লোভ বঢ়ি যায় বুজি পাৰিলে প্ৰথম প্ৰশ্ন প্ৰথম স্বাধীনতা দিৱস অৱসৰৰে কেৰ উৎসৱ মুখৰিত থকা অপচন বি কটক চহৰ যাতে কেও নাটক প্ৰদৰ্শিত হ'ল ভেৰিগুড যুগে যুগে ভাৰত অপচন এ কুৱেশ্যন নম্বৰ নাই

নম্বৰ নাই শেষ দৃশ্যৰে কে চৰিত্ৰৰ অভিনয় কৰা যায় কথা ভগত সিং খুদিৰাম ৰাজুড খুদিৰাম অঞ্চল হৈ গল পাঁচটি প্ৰশ্ন সমষ্টে ৰাইট দিব চেষ্টা কৰিব অনুচিত হেৰি সাহিত্য মনুষ্য প্ৰাণৰ এক কল্পনা বিলাস বা ভাৱচ্ছোৱা তাহৱতা উপ আধাৰিত অটে অৱাস্তৱ অপ্ৰাসংগিক অমানৱীয় তথা অশ্লীল অশিষ্ট ভাৱ প্ৰচাৰ কৰাৰ সাহিত্য কোনো কেৱলে সাৰসত দৰবাৰ মূল্য দিয়া যায় নাই যেতিবলে আমি সাহিত্য বা ভাষা কি কোন লেখা কওঁ ভাল লেখা কোনো সন্মান মিলি থাকে তাহ প্ৰকাশিত হৈ থাকে দুনিয়া সেই হ'ল শ্ৰেষ্ঠ সাহিত্য যা সত্য শিৱ আৰু সুন্দৰৰ আৰাধনা কৰি থাকে বস্তুতঃ উচ্চমানৰ সাহিত্য বুলি যা কোৱা যায় তাহ যুগ যুগ ধৰি সত্য শিৱ আৰু সুন্দৰৰ প্ৰচাৰ কৰি আছে ওড়িশী ইলিড ভি পাশ্চাত্য সাহিত্য ঠাৰ আৰ ভাৰতীয় ৰামায়ণ মহাভাৰত গীতা ভাগৱত ভাল গ্ৰন্থ এই দৃষ্টি অত্যন্ত মহান অটে এইগুড়িক গোটেই গোটেই শাশ্বত বা কালজয়ী সৃষ্টি এৰ ভাৱ বস্তু গুড়িক মানৱক কেৱল দিগদৰ্শন দি সাহায্য কৰিছে সাহিত্য জৰিয়তে হি ব্যক্তি প্ৰাণৰে জাতীয় স্বাভিমান জাগ্ৰত হৈ থাকে সেই ধাৰ্মিক ৰচনা দ্বাৰা যেপৰি নিজ সৈতে ভগৱান কোনো চিহ্নিবেষ্টা কৰে সেই ভৰি জাতীয়বাদী ৰচনা দ্বাৰা ব্যক্তি সৈতে ৰাষ্ট্ৰক চিহ্নিবম হু জাতীয় ভাৱে অনুপ্ৰাণিত হুটা ডিফিকল্ট অৱস্থা বুজি পাৰ্থবে বঢ়িবা প্ৰশ্ন আমি প্ৰশ্ন নম্বৰ নাইণ্টি চিক্স চাহিত্য কা উপৰি আধাৰিত সাহিত্য কা উপৰি আধাৰিত অৱাস্তৱ বা কল্পনা অশিষ্ট অশিষ্ট ভাৱ অপচন বি হ'ব ৰাইট আনচাৰ বাস্তৱতা উপনিছে 97 সেভ নম্বর কোশ্চেন সারস্বত দরবারে কেউ সাহিত্যর মূল্য দিয়া যায়নি অপ্রাসঙ্গিক ও অবাস্তব অমানবীয় অশ্লীল ও অশিষ্ট ভাব প্রকাশ কর সমস্ত ভাব প্রকাশ ও প্রচার কর মানে কেউটা কু আমার স্থান দিয়া যায় না প্রথমটা বি দিয়া যাব না দুই নম্বরটা বি তিন নম্বরটা বি দিয়ে যাবি অপশন উচ্চ মানর সাহিত্য কাহার প্রচার করবে उच्च मान साहित्य प्रचार समस्त करते जा सत्य शिव सुंदर अपशन डी ठीक उत्तर नेक्स्ट आउ दिटा प्रश्न साहित्य जरिया व्यक्ति प्राण जग्रत हुए समस्त आंसर वेरी गुड ऑप्शन ए हे राइट आंसर लास्ट क्वेश्चन ए आंसर तर पचिश रु पचिश मार्क राइट तो रोशन टाइम धार्मिक रचना द्वारा मनुष्य निज सहित तो क्या कुछ चिह्ने ধাৰ্মিক ৰচনা দ্বাৰা মনুষ্য নিজ সৈতে কাহিনি পাৰি থাকে আত্মা মানুহ ভগৱান ও পশুপক্ষী টি নেখিবা কি উত্তৰ দেৰি গুড বি হ'ব ৰাইট আনচাৰ বুজি তাৰ টাৰ্গেট কৈছে দেখ আমাৰ নৱোদয় বিদ্যালয় যি একজাম হব নৱোদয় বিদ্যালয়ৰ আমাক কণ কৰিব পাৰিব

আমি গোটেবি দিইটা বি কাটি দেট মার্ক আহলামা আমার গণিতরে গণিতরে পঁচিশ রু মনে কর তোমার চারটা ভুলে গল্পে কোড়িয়ে মার্ক বি রখিল তো এত যদি রখুছ তোমার নাইনটি মার্ক হোক প্লস ঠিক তো সেই আমি কম করা পড়ব গণিতরে বাইশ মার্ক রখা আউ মানসিক দক্ষতার ফোর্টি নাইন পুরা করি গোটে মুখ ছাড়িদি আড়িয়া টোয়েন্টি তাহলে এত যদি রখি চার দিই ছাইনটি ফাইভ হব এই ফুলমার্ক তো হিসাবে টার্গেট কর পড়ি চাল আমার সব লাইভ ক্লাশ করো এবং চ্যানেল সবসক্রাইব করে নোটিফিক অলরে সেট করে থাকে তাহলে টেিগ্রামে জয়েন দিও টেগ্রামটা হচ্ছে আমার ডিআর রমেশ সার না জয়েন করি সমস্ত সব অপডেট থাও তো ক্লাস রে পিল ধন্যবাদ